zubeengarg hospital of dibrugarh hospital ei hoyche olop agote dibrugarh upayukto je janaise je tea sampurna bhabe tea kono vital kono paramitar kono problem nai tea sampurna bhabe khushho hoy uthibo aru ami zubeengarg aku arogya kamona korisu rajya sarkar byabostha loise jate totkalin bhabe bishesh bimane নমস্কাৰ জিটু ব্লগছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম। আজি মই বৰ্তমান উপস্থিত আছোঁ এখন মঞ্চত, মানে আজি ইয়ালৈ আহিব অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ। আৰু ছাৰে ইয়ালৈ আহিব আৰু ইয়াতে ছাৰে কিবা কিবি ভাষণ দিব। চ' ছাৰে কি কয় কি নকয় ছাৰৰ ভাষণ শুনিবলৈ সকলোকে মোৰ ভিডিঅ'ৰ জৰিয়তে অনুৰোধ জনাইছোঁ। মোৰ ভিডিঅ'টো শেষলৈ চাব। অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ ইতিমধ্যে আমাৰ মাজত আহি উপস্থিত হৈছে। মোৰ ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকক দেখুৱাই যাম, আপোনালোকে চাই থাকক। স্বচ্ছ আৰু সেউজ শক্তিৰ দিশত বৃহৎ পদক্ষেপ। 25 মেগাৱাট সম্পূৰ্ণ বকো সৌৰ শক্তি প্ৰকল্পৰ শুভ আৰম্ভ। আজি আমাৰ মাজত অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আমাৰ মাজত উপস্থিত হৈছে। কিছু সময় পাছতে মঞ্চত দেখিবলৈ পাব। বহুত আশাৰে তেওঁৰ বহুমূলীয়া ভাষণ শুনিবলৈ ৰৈ আছোঁ। আপোনালোকেও মোৰ ভিডিঅ'টো শেষলৈ চাই থাকক, বহুমূলীয়া ভাষণ শুনিবলৈ পাব। কিন্তু আজি আপোনালোকে
যদি যোৱা 30 বছৰত 10 ডিগ্ৰী চেণ্টিগ্ৰেড সূৰ্যৰ তাপমাত্ৰা বাঢ়িছে, তেতিয়া অহা 30 বছৰত সি আৰু 10 ডিগ্ৰী বাঢ়িব, আৰু নেক্সট 30 বছৰত আৰু 10 ডিগ্ৰী বাঢ়িব। যদি সূৰ্যৰ গৰম 65 ডিগ্ৰী চেলচিয়াছ হয়, আমি কোনোবা বাচি থাকিব পাৰিমনি? আমিতো কোনো বাচি থাকিব নোৱাৰোঁ। আৰু সেইবাবে আজি পৃথিৱীত সকলোৱে কৈছে যে জলবায়ু পৰিৱৰ্তন, ক্লাইমেট চেঞ্জৰ বিপক্ষে মানুহে জাতি ধৰ্ম বৰ্ণ বাদ দি, ৰাজ্য দেশ বাদ দি এটা গ্ল'বেল ৱাৰ বিশ্ব যুদ্ধ এখন আমি ঘোষণা কৰিব লাগে। 1960 টকা মূল্যত আমি কিনিবলৈ সক্ষম হৈছোঁ। ৰাইজ, ইয়াৰ আগতে আমাৰ খেতিয়কে ধান উৎপাদন কৰে, মই যোৱা বছৰ আমি 5 ডিভিজন হায়াৰ ছেকেণ্ডেৰী পোৱা ছোৱালীসকলক আমি স্কুটি প্ৰদান কৰিছিলোঁ। এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে ছোৱালীসকলক 5 ডিভিজনত আমি স্কুটি দিম, ল'ৰাবিলাকক, লেটাৰ পোৱা ল'ৰাবিলাকক আমি স্কুটি দিম। অৰ্থাৎ ল'ৰাৰ কাৰণে অলপ কষ্ট, ছোৱালীৰ কাৰণে অলপ সহজ, কিন্তু আমি আমাৰ দায়িত্ব পালন কৰাৰ দিশত আগবাঢ়িছোঁ। ৰাজ্য চৰকাৰে মাইক্ৰ' ফাইনেন্স লোনত প্ৰতিবছৰ 11 লাখ মহিলাক ইতিমধ্যে বিভিন্ন ধৰণে আৰ্থিক সাহাৰ্য প্ৰদান কৰিছে। আগষ্ট মাহৰ পৰা আমি মাইক্ৰ' ফাইনেন্সৰ দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰীসকলকো আমি তেওঁলোকৰ প্ৰাপ্য ধন উভতাই দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিম। আৰু শেষত গৈ তৃতীয় পৰ্যায়ত যিসকলে লোন ঘূৰাই দিব পৰা নাই, তেওঁলোকৰ হৈ বেংকত আমি টকা ঘূৰাই দি নো অবজেকশ্যন চাৰ্টিফিকেট আমি আই মাতৃসকলৰ ঘৰে ঘৰে দিয়াৰ আমি ব্যৱস্থা কৰিম। ৰাজ্য চৰকাৰে দায়িত্ব লোৱাৰ সময়ত আমি কৈছিলোঁ যে অৰুণোদয় আঁচনিখন আমি শক্তিশালী কৰিম। আজি আমি ইয়াত ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টৰ মিটিঙত আছোঁ। আজি আমাৰ গাঁৱৰ মানুহে ইলেক্ট্ৰিচিটি ব্যৱহাৰ কৰোঁতে প্ৰত্যেক মাহত 350, 300, 400, 400 টকা ইলেক্ট্ৰিচিটিৰ বিল দিব লাগে। গৰম দিনত অলপ বেছি, ঠাণ্ডা দিনত অলপ কম, কিন্তু এইবাৰ আমি ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছোঁ যে আমাৰ যিবিলাক অৰুণোদয় হিতাধিকাৰী আছে তেখেতসকলক আমি প্ৰত্যেক মাহত ইলেক্ট্ৰিচিটিৰ বিল দিবলৈ 250 টকা 10 অক্টোবৰৰ পৰা আমি নতুনকৈ দিয়া আমি আৰম্ভ কৰিম। তাৰমানে আগত 1000 টকা পাইছিল, এতিয়া 1250 টকা কৰি পাব। তাৰ লগে লগে অৰুণোদয় আঁচনিত আমি নতুনকৈ আৰু মহিলাসকলক অন্তৰ্ভুক্ত কৰিব খুজিছোঁ। বকো সমষ্টিত আমি আৰু 6000 আই মাতৃক আমি অৰুণোদয় আঁচনি দিবৰ বাবে সিদ্ধান্ত লৈছোঁ। ইয়াৰ লগে লগে পুৰণা অৰুণোদয় হিতাধিকাৰীসকলৰ ঘৰত বহুতে চাকৰি পালে, বহুতৰ পৰিয়ালত নতুনকৈ কোনো আৰ্থিক সম্পদ আহিলে, তাৰো আমি ঘৰে ঘৰে গৈ আমি ছাৰ্ভেৰ কাম আৰম্ভ কৰিম। ধনী মানুহে যাতে অৰুণোদয় নলয়, সেইকাৰণে যিসকলৰ ঘৰত অৰুণোদয় থাকিব, বাহিৰত আমি এটা চাইনবোৰ্ড লগাই দিম অৰুণোদয় পৰিয়াল বুলি, যাতে কোনো দুখীয়া মানুহৰ টকা আমি ধনী মানুহে যাতে অৰুণোদয় আঁচনি ল'ব নোৱাৰে। অন্তত যদি অৰুণোদয় পৰিয়াল বুলি কয় আৰু কয় মই ঠিকাদাৰ, তেতিয়া ছোৱালীজনীয়ে বিয়া হোৱাৰ আগত ক'ব, তই ঠিকাদাৰ বুলি কৈছ, তোৰ একাউণ্টত টকা থকা বুলি কৈছ, ঘৰত আকৌ লিখা আছে অৰুণোদয় পৰিয়াল, তোৰ তাত কেনেকৈ বিয়া হ'ব বুলি, তেতিয়া আৰু বিয়া নোহোৱা হ'ব। গতিকে মই আশা কৰিম যে যিসকলে আমাৰ কেইদিনমানৰ ভিতৰতে নতুনকৈ অৰুণোদয় ছাৰ্ভে আৰম্ভ হ'ব, ধনী পৰিয়ালসকলে যাতে অৰুণোদয় এৰি দিয়ে, প্ৰত্যেক ঘৰ দুখীয়া পৰিয়ালক আমি যাতে অৰুণোদয় আঁচনি দিব পাৰোঁ, আমাৰ প্ৰত্যেকগৰাকী আই মাতৃ পৰিয়ালে যাতে 1250 টকাকৈ পাব পাৰে। শ্ৰদ্ধাৰ ৰাইজ, মই এটা নতুন কথাৰে মই মোৰ ভাষণৰ সামৰণি মাৰিব খুজিম। অলপ আগতে মোৰ বক্তৃতাৰ আৰম্ভণিতে মই কৈছিলোঁ যে ভাৰতে স্বাধীনতাৰ 75 বছৰ পূৰ্ণ কৰিলে। 75 বছৰটো আমাৰ কাৰণে এটা সংখ্যা হ'ব পাৰে যে 70 বছৰটোৰ চিয়ৰটো, কিয়নো যিসকলে স্বাধীনতাৰ বাবে সংগ্ৰাম কৰিছে তেওঁলোকৰ বাবে 75টো এটা সংখ্যা নহয়, এটা জীৱনৰ স্মৰণীয় মুহূৰ্ত। যিসকলে ভাৰতক নিজৰ মা বুলি ভাবে তেওঁলোকৰ কাৰণে 75 এটা সংখ্যা নহয়, 75 এটা প্ৰাপ্তিৰ আনন্দ যে মোৰ ভাৰত মাতাই 75 বছৰ অতিক্ৰম কৰিলে।
প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় রাইজক এবার কইছে যে 13 আগস্টর পরা 15 আগস্টলৈকে আমি নিজের ঘর তিরঙ্গ পতাকা আমি উলমাব লাগিব। হয় ঘর তিরঙ্গ এই একটা আঁচনি দিছে। আমার বহুতে আমার মাজত থাকা বহুতে কয় যে এনআরসির নামটো সোমাই দিয়ক, তেতিয়া কয় ভারতীয় হম। এনআরসির নাম থাকিলে আইনমতে ভারতীয় হব পারি, কিন্তু রাষ্ট্রীয় পতাকা আর ভারত নিজের মায় বলে ভাবিলে অবৈতিকভাবে ভারতীয় হব না। সেইভাবে মানে রাইজক আহ্বান জানান, আপনাদের যেন 13 আগস্টর পর 15 আগস্টর ভিতর সকল স্থানতে নিজের ঘর নিজের অফিস নিজের কার্যালয় রাষ্ট্রীয় পতাকা আপনাদের উড়ুয়াই রাখে। আমি আপনাদের সহায় হওয়াক প্রত্যেক রেশনের দোকান মাত্র 18 টাকা দরত একোখনক রাষ্ট্রীয় পতাকা পয়ার ব্যবস্থা করে দিই। আপনাদের সকলে মোদী ডাঙরিয়ায় কৈছে যে সরকারে বিতরণ নকরে, কারণ ভারত সরকারের নহয়, ভারত ভারত মাতৃ সন্তান সকল। সেইভাবে আমি সকলে 18 টাকা দাম দি রাষ্ট্রীয় পতাকা কিনি আমি নিজের ঘর 13-15 তারিখলৈকে উড়াই রাখি। রাখিমে না? বকুত বেশিকে উলাব হব নয়, আর বকুত যাকে এনআরসির নাম সোমাবর কারণে একদম দীঘলিয়া দীঘলিয়া লাইন লগাই তেওঁকে উলাব লাগবে, হব সকলে উলাব লাগবে, নহলে ভারতীয় বলে চিন্তা থাকবে। মানে সকলকে এই ঘর ঘর তিরঙ্গা কার্যসূচী সফলতার পালন করবলে মানে পুনর্বার আহ্বান জানাই। শ্রদ্ধা রাইজ, আজি আমি যে প্রকল্পটি স্থাপন করল সেই প্রকল্পটি স্থাপন করার ক্ষেত্র আমার শক্তি বিভাগ আৰু অসম ৰাজ্যিক বিদ্যুৎ বিতৰণ কোম্পানী অৰ্থাৎ APDCL-এ অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল। মই পুনৰবাৰ আমাৰ শক্তিমন্ত্ৰী নন্দিতা গাৰ্লোছা আৰু APDCL-ৰ বিষয়া কৰ্মচাৰী ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। আমাৰ লগত একেলগে কাম কৰা আজুৰ পাৱাৰ লিমিটেডকো মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। সৌৰ শক্তি সেউজীয়া উৎসৰে এখন ধুনীয়া অসম এই যাত্রা সফল করে তুলবলে মানে রাইজক পুনের এবার আহ্বান জানাই। মানে মূল বক্তব্যের সামরণি মানিছ। ধন্যবাদ, জয় হিন্দ, বন্দে মাতরম। আজি নতুন নিবন্ধন ঘোষণা করবলৈ সক্ষম হয়েছে আর ভারতের পাঁচ ছাৰে মানে যাব ওলালে, যিয়ে নহওক বাৰু অলপ ভিডিঅ' কৰিলোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল, আৰু এটা লাইক কৰি দিব। ধন্যবাদ।